পৃথিবী বসোয়ার এটা অ্যাটিটিউড আনক। প্লাস্টিক দা প্রবলেম। 1950 চনৰ পৰা আজিলৈ গোটেই বিশ্বত এৰাউণ্ড 9.2 বিলিয়ন টন প্লাষ্টিক প্ৰডিউচ হৈছে, যাৰ ওজন এপ্ৰক্স 13 লাখ আইফেল টাৱাৰৰ ওজনৰ সমান হয়। কিন্তু ৰ'ব, প্লাষ্টিক হয় কি আচলতে? প্লাষ্টিক বহুত বিধৰ আছে, কিন্তু গোটেই বিশ্বত বহুলভাৱে ব্যৱহৃত প্লাষ্টিক বিধৰ নাম হৈছে পলিথিলিন টেৰাপথেলিন, কিয়নো ই সকলোতকৈ সুলভ আৰু মজবুত। ইয়াৰ পৰা প্লাষ্টিক বটল, প্লাষ্টিক বেগ আৰু বহুতো সামগ্ৰী বনোৱা হয়। আপুনি জানেনে প্ৰত্যেক 1 মিনিটত 140 কোটিৰো অধিক প্লাষ্টিক বটল আৰু প্লাষ্টিক বেগ কিনা বেচা কৰা হয়? যি প্লাষ্টিকৰ পৰা এই বটল আৰু এই বেগবিলাক বনোৱা হয় সেয়া হাইলি ৰিচাইকেলেবল হয়, অৰ্থাৎ পুনৰ ব্যৱহাৰ উপযোগী হয়। কিন্তু 1 বছৰত আমি যিমান প্লাষ্টিক ব্যৱহাৰ কৰোঁ তাৰ মাত্ৰ 9% ৰিচাইকেল হয়। ৱেইট, তেনেহ'লে বাকীবোৰ ক'ত যায়? প্ৰত্যেক বছৰে 12 মিলিয়ন টন প্লাষ্টিক, অৰ্থাৎ প্ৰত্যেক 1 মিনিটত এটা ফুল লোডেড ট্ৰাকৰ সমান পৰিমাণৰ প্লাষ্টিক সৰু সুৰা নলা নদীৰ জৰিয়তে সাগৰলৈ যায়। বেছিভাগ প্লাষ্টিকৰ 1000 মাইল অতিক্ৰম কৰি পৃথিৱীৰ আটাইতকৈ ডাঙৰ মহাসাগৰবোৰত পৰে, যাক গার্বেজ স্পেস বুলিও কোৱা হয়। আটাইতকৈ ডাঙৰ গার্বেজ স্পেস তো আছে প্ৰশান্ত মহাসাগৰত, যি মুম্বাই মহানগৰীতকৈ 350 গুণ ডাঙৰ হয়। বহুতো পক্ষী আৰু সামুদ্ৰিক জীৱই এই প্লাষ্টিকবোৰ নিজৰ খাদ্য বুলি ভাবি বা এক্সিডেণ্টলি খায়। প্লাষ্টিক হজম নোহোৱাৰ বাবে ইহঁতে ভাবে যে পেটত খাদ্য ভৰপূৰ আছে। এনেকৈ প্ৰত্যেক বছৰে লাখ লাখ সামুদ্ৰিক জীৱ ভোকতে মৰে। কিছুমান মাছে এই প্লাষ্টিকবোৰ সৰু সৰু টুকুৰা কৰি পেলায়, যাক আমি মাইক্ৰোপ্লাষ্টিক বুলি কওঁ। মাইক্ৰোপ্লাষ্টিকবোৰ ইমানেই সৰু হৈ যে ই মাছৰ শৰীৰৰ আৰ পাৰ হৈ যাব পাৰে। সেয়ে মাইক্ৰোপ্লাষ্টিকবোৰ পানীৰ পৰা পৃথক কৰাটো অতি কঠিন হৈ পৰে। এইটো 100% প্ৰুফৰ সৈতে প্ৰমাণিত হৈছে যে আমাৰ খাদ্য আৰু পানীত প্লাষ্টিক থাকে, কিন্তু আজিলৈ আমি প্লাষ্টিক শৰীৰৰ কাৰণে কিমান ভয়ানক সেয়া নাজানো। যদি আমি সেই প্লাষ্টিকৰ কথা কওঁ যি প্লাষ্টিক সমুদ্ৰত নপৰে কিন্তু মাটিত পৰি থাকে, সেই সকলোবোৰ প্লাষ্টিক বৰষুণৰ ফলত বহুতো টক্সিক কেমিকেল ৰিলিজ কৰে। পুনৰ এই কেমিকেলবোৰ সমুদ্ৰত পৰে আৰু পুনৰ 1000 হাজাৰ সামুদ্ৰিক জীৱৰ মৃত্যু হয়। প্লাষ্টিক আমাৰ বাবে উপকাৰীও আৰু হানিকাৰকো। কিন্তু প্লাষ্টিক এইবাবেই ব্যৱহাৰ কৰোঁ যে ই আমাৰ বাবে অধিক উপকাৰী, কিন্তু সেই 1000 হাজাৰ সামুদ্ৰিক জীৱৰ বাবে মৃত্যু। তেনেহ'লে ই ভালনে? যদি এইটো ভাল, তেনেহ'লে সেই পলিটিচিয়ানবোৰো ভাল কৰিছে যি নিজৰ 4 জনীয়া সদস্যৰ কাৰণে আপোনাৰ মৰদৰে মানুহক লুটিছে, নহয় জানো? যদি আপুনি প্লাষ্টিকবোৰ য'তে য'তে পেলাই ঠিকেই কৰিছা, তেনেহ'লে সেই টেৰৰিষ্টো ঠিকেই কৰিছে যি নিজৰ লাভৰ কাৰণে আপোনাৰ মৰদৰে 1000 মানুহক হত্যা কৰে। যদি আপুনি প্লাষ্টিকৰ লগত এনে কৰি ঠিকেই কৰিছে, তেনেহ'লে সেই প্ৰফেচৰজনেও ঠিকেই কৰিছে যিজনে নিজৰ দৰমহাৰ কাৰণেহে ষ্টুডেণ্টবোৰক শিকায়। তোমালোকৰ যি হয় হ'ব, মোৰনো কি আহে কি যায়। আজিৰ এই ভিডিঅ'ৰ এটাই মেছেজ আছিল যে বস্তুবোৰ ব্যৱহাৰ কৰিলে ৰিচাইকেল কৰক, অৰ্থাৎ পুনৰ ব্যৱহাৰ কৰক। আৰু যদি কিবা বস্তু পুনৰ ব্যৱহাৰযোগ্য নহয়, তেনেহ'লে সেই বস্তুটো ভাঙা ছিঙা বেপাৰী ৰাস্তাৰে আহে নহয়, সেইবিলাকক বিক্ৰী কৰি দিয়ক। পৃথিৱী বচোৱাৰ এটা এটিটিউড আনক।